आज मान किचन गार्डन ला मकै क्रॉस हार्वेस्ट रोले से अपने हाइंगे अलग दिखाई दियोले से आयो इतने ऐसे इतने चीता बचा किसी ने ऐसे ओ अलग बड़ा बड़ा है इसका ऐसे अच्छा अच्छा ऐसे और ये कैसे 이제 걸리고 আৰু ভিতৰতে থাকিব মইলা মাইকী মইজলা হাৰ্ট প্ৰগলা আছে দেই যে gam kan la da chido chido yese pawa naula ini itu na lo kono kono di kawo oh ini tuh itu sim ekta tuh ase itu kan ulai dua itu kan ulai she apa salah itu tuh sih poi labi harvest station itu tinda wala ase kalau tuh dua gas dosa kan be ase libi itu ge itu খাই মই ৰাখি দিওঁ এইটো আছে মলা কিউকাম্বাৰ লা গাছ আগে দিবি পইলা দে আপনি হান কিৰি খাইছে এই চিটো একটা ধৰিন আছে আগে দে কোৱা নিচিনা ফাৰ্ষ্ট একটা তো হাৰভেষ্ট কৰিছে আৰু এই দেখতা আছে হেতে বি খান অলপ বিয়া হৈ যাস নেকি আৰু তাতে ওইছে হেতু না আর ছোটো ছোটো বাচ্চা হান ঢুকে আছে itu দেখছিলে মহান লাগা ইমে কিচেন গার্ডেন লাগা মাকাই আর কিউকাম্বাৰ আৰু কিং চিলি খান ডালি না দেখছিলে বাৰবাৰ ওলা নাই তেবি জমলা মাইকেলা পৰা গিৰি নাই গিৰিছে itu है mana chili है chili pasti orta chili dua aja macam itu aja kasta le aru mula mai kita debi tik-tak makai bisa aja kati wala isne bisara se itu bijon rakhisile pani giri this week to pani giri na puchi ase kaiso ne ঠিকই আছে পুজা নাই একদম এক্সপার্ট আছে মোলা মাইকি তো বাগান দে মই যোন মিডিয়া পাছনা হৈছে মই তো কাম কৰা নাই লুৱে মলা মাইকি ঠিক কাম কৰিছিলো মই বেছি পাছনা ওলা নিচিনা এতিয়া এখন সব জমা কৰিছে এটা তাইলা বাচ্চাটো ওলাই লব যেমন খালা সামানটো লওঁ এতিয়া যে কাৰণে আমি ইমান হাৰভেষ্ট কৰিছে ইমান ওলাই লৈছে আৰু আমি কাল
আজি এইটো খাবলৈ আছে আৰু ঈশ্বৰকে বেছি থেংকছ দি আছে মান মোটা মোজন এইটো কৰি কিনা চিটো আছিলে বি এইটো কৰি কিনা হালে আৰু আজি খাবলৈ আছে আৰু এইটো আপোনালোকে অলপ দেখাই দিছোঁ